কৰণৰ বন্ধুবোৰে কল যে কলেন কি ডিফু মেডিকেল কলেজত এপ্লাই কৰিছিল গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পষ্টৰ বাবে যি য'ত টোটেল পষ্ট আছিল 241টা পষ্ট। ত' তাৰ বাবে যি ৰিটেন এক্সামিনেশ্যন অনুষ্ঠিত কৰা হ'ব 26 অক্টোবৰ দিনা। ত' তাৰ বাবে যি এডমিট কাৰ্ড যিটো এক্সামৰ ৰিটেন এক্সামিনেশ্যনৰ বাবে যিটো এডমিট কাৰ্ড ইতিমধ্যে এভেইলেবল হৈ গৈছে। ত' আপোনালোকে ডেছক্ৰিপশ্যন বক্সত কুইক লিংকবিলাক দিয়া আছে ডাউনলোড গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এডমিট কাৰ্ড বুলি দিয়া আছে ডিফাৰেণ্ট ডিফাৰেণ্ট হিচাপত। ত' তাতে আপোনালোকে ক্লিক কৰিলে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। ত' চিম্পলি মই কিছুমান দেখাই দিছোঁ কেনেকৈ ডাউনলোড কৰিব, জাষ্ট সহজ হ'ব আপোনালোকৰ কেনেকুৱা কি কৰিলে ডাইৰেক্টলি গম পাব। ত' যেতিয়া আপোনালোকে লিংকবিলাক ক্লিক কৰিব ত' এইখন আপোনালোকে ডাইৰেক্টলি লিংকত ক্লিক কৰাৰ লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকে তলত ডিটেইলছ স্ক্ৰল ডাউন কৰিব। ইয়াত নাম্বাৰ ওৱানত দিয়া আছে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছপৰ্টটো। ত' আপোনালোকে এইটো গ্ৰেড ফ'ৰৰ বাবে দেখাইছোঁ মই। ত' গ্ৰেড ফ'ৰত যেতিয়া আপোনালোকে টাইপ কৰিব এপ্লিকেশ্যন নাম্বাৰটো আপুনি ফাৰ্ষ্ট অফ অল টাইপ কৰিব আৰু পাছপৰ্টটো টাইপ কৰিব। তাৰপিছত ডাউনলোড অপশ্যন যিটো আছে তাতে ক্লিক কৰিলে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু এডমিট কাৰ্ড ডাউনলোড কৰাৰ পিছতে আপোনালোকে গম পাব কোনটো এক্সাম ভেনুত আপোনালোকে এক্সাম অনুষ্ঠিত কৰা হ'ব। অৰ্থাৎ এক্সাম ডেটটো কৈ দিছোঁ 26 অক্টোবৰ দিনা এক্সাম অনুষ্ঠিত কৰা হ'ব, বাট আপোনালোকে নিজৰ নিজৰ এক্সাম ভেনুটো হয়তো গম নাপায়। ত' এডমিট কাৰ্ডত থাকিব এক্সাম ক'ত অনুষ্ঠিত কৰা হ'ব। আৰু লগতে কৈ দিছোঁ যিবিলাক ষ্টুডেণ্টে নেকি নিজৰ নিজৰ পাছপৰ্টটো পাহৰিছে তাৰ বাবে এটা সুবিধা আছে। ত' ডাইৰেক্টলি আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন নাম্বাৰে হওক বা পাছপৰ্ট টাইপ নকৰি ডাইৰেক্টলি ফৰগট অপশ্যনটোত ক্লিক কৰিব। ত' ফৰগট অপশ্যনত ক্লিক কৰাৰ লগে লগে ডাইৰেক্টলি আপোনাৰ দেখা পাব এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ টাইপ কৰিলে আপোনালোকে নিজৰ নিজৰ যি পাছপৰ্ট সেই গম পাই যাব। ত' এপ্লিকেশ্যন নাম্বাৰটো টাইপ কৰিব আৰু ডেট অফ বাৰ্থটো টাইপ কৰি আপোনালোকে এই লগইন অপশ্যনত ক্লিক কৰিলে নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু তথা নিজৰ পাছপৰ্টটো ৰিকভাৰ কৰিব পাৰিব। ত' এইখিনি আছিল গ্ৰেড ফ'ৰ আৰু গ্ৰেড থ্ৰীৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰক্ৰিয়া। ত' এই চিম্পল প্ৰচেছটো আপোনালোকে যদি ফ'ল' কৰে তেতিয়াহ'লে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু নিজে আপোনালোকৰ এক্সাম অনুষ্ঠিত হোৱা যিটো ডেট 26 অক্টোবৰ দিনা ত' তাতে আপোনালোকে এক্সামত বহিব পাৰিব। ত' এইখিনি আছিল ইম্পৰ্টেণ্ট আপডেট ডিফু মেডিকেল কলেজৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পষ্টৰ বাবে। ত' ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ লেটেষ্ট আপডেট পোৱাৰ বাবে এই চেনেলটো আপোনালোকৰ প্ৰয়োজনীয় হ'ব। ধন্যবাদ।